ধেমাজির গোগামুখত এয়া কার বিরুদ্ধে আসু আতাসু এ জে ওয়াই সিপির গণবিক্ষোভ। আকাশ বতাহ কপাই কা বিরোধী স্লোগান। এই প্রতিবাদ চলি থাকার সময়তে ধেমাজির গোগামুখত উপস্থিত হিমন্ত বিশ্ব শর্মা। আঠ জানুয়ারীত ধেমাজিত পাতিব শান্তি সমদল। হেলিকপ্টাৰেৰে হিমন্ত বিশ্ব শর্মা গোগামুখৰ আগমনৰ সময়তে এনেদৰে বেলুনত কলা পতাকা উৰুৱাই প্ৰতিবাদ কা বিৰোধী দল সংগঠনৰ। বেলুনত ওলোমাই দিয়া কলা পতাকাৰ সন্মুখীন মন্ত্ৰী হিমন্ত বিশ্ব শর্মা। ইয়াৰ লগতে হিমন্ত বিশ্ব শর্মা হুঁচিয়াৰ ধ্বনি। একাংশ প্ৰতিবাদকাৰীয়ে মন্ত্ৰীজনক কুৰুক্ষেত্ৰৰ শকুনি মামাৰ সৈতেও ৰিজালে। উল্লেখ্য যে এইকেইদিন সঘন কলা পতাকাৰ সন্মুখীন হৈছে বিজেপিৰ নেতা মন্ত্ৰীসকল। কলা পতাকাৰ সন্মুখীন হোৱাৰ ভয়ত আকাশী পথ ললেও বেলুনৰ কলা পতাকাই খেদিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। ইপিনে দলীয় বুথকৰ্মীৰ সভালৈ ৰাজভৰাৰ ধন খৰচ কৰি হেলিকপ্টাৰেৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হোৱাৰ বিষয়টোক লৈ চৰ্চা চলিছে। ভিডিঅ' জাৰ্নেলিষ্ট হিৰুমণিৰ সহযোগত ধেমাজিৰ পৰা ৰাজীৱ দেউৰী, প্ৰাগ নিউজ।